হরি নামৰ ধ্বনিৰে মুখৰিত হৈছে কলিয়াবৰ আৰু কলিয়াবৰ নিজ শিলামেলা গাঁৱত দুদিনীয়া কাৰ্যসূচী পালন কৰা হৈছে। পালনাম মহোৎসৱ আৰু একখন ভাগৱতী সমাজ অসমৰ উদ্যোগত এখন ভাগৱতী সমাজ কলিয়াবৰ জিলা সমিতিৰ ব্যৱস্থাপনাত কলিয়াবৰে জিলা পালনাম থানত দুদিনীয়া কাৰ্যসূচী উদযাপন কৰিছে। পালনাম মহোৎসৱ মই দেখুৱাইছোঁ পৰিৱেশ। এই মুহূৰ্তত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱৰে এক উখল মাখল পৰিৱেশ হৰি নামৰ ধ্বনিৰে মুখৰিত হৈছে। গুৰু দুজনাৰ যি সৃষ্টি আজি সেয়া সেই সৃষ্টি আজি এই গুণানুকীৰ্তন কৰা হৈছে আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ যি একশৰণ ভাগৱতী সমাজৰ ৰাইজ সমগ্ৰ ৰাজ্যৰ যিসমূহ জিলা সমিতি আছে শাখা সমিতি আছে প্ৰতিটো প্ৰাথমিকৰ পৰা হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ এই যি পালনাম মহোৎসৱত অংশগ্ৰহণ কৰিবলৈ আহিছে আৰু ভকত বৈষ্ণৱ আই মাতৃৰ এই সমাগমৰ এক উখল মাখল পৰিৱেশ হৰি নামৰ ধ্বনিৰে মুখৰিত হৈছে কলিয়াবৰ এই জিলা পালনাম থান। আৰু ইয়াত যিহেতু উদযাপন সমিতিৰ বিষয়ববী আছে দুদিনীয়া কাৰ্যসূচীয়ে পালনাম ভাগ অনুষ্ঠিত কৰা হৈছে আৰু ভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱ আহিছে। হয় কৃষ্ণ শংকৰ গুৰু, আমাৰ আজি কলিয়াবৰত এখন ভাগৱতী সমাজৰ কেন্দ্ৰীয় পালনাম থান আৰু মুখ্য কাৰ্যালয় আমাৰ উপদেশী গুৰু শ্ৰী ইলাম দাস বাপীশ্বৰৰ তিৰুভাৱ তিথিত আজি এখন ভাগৱতী সমাজে কলিয়াবৰ এই পালনাম থানতে কেন্দ্ৰীয়ভাৱে আমি মঙ্গলময় পালনাম ভাগ আমি আয়োজন কৰিছোঁ আৰু লগতে আমাৰ কেইবাটাও কাৰ্যসূচীৰে আমাৰ দুদিনীয়া কাৰ্যসূচীৰে আমাৰ এই অনুষ্ঠানভাগ কৰা হৈছে। ক'ৰ পৰা আহিছে ভক্তপ্ৰাণ ভকত? এয়া আমাৰ একে শদিয়াৰ পৰা ডুবুৰিলে, বৰপেটা, মাজুলী, নলবাৰী, তাৰপিছত যোৰহাট, শিৱসাগৰ, লখিমপুৰ, তাৰপিছত গোলাঘাট। ভকতক আদৰিবলৈ কেনেকুৱা ধৰণৰ ব্যৱস্থা? হয়, আমি ভকতক আদৰিবলৈ আমাৰ গুৰুজনাৰ যি আমাক আদৰ্শ দি থৈ গৈছে আমি ভকতৰ প্ৰথম চৰণ ধোৱা কাৰ্যসূচী আমাৰ আছে। ভকতসকল আহি পোৱাৰ লগে লগে আমি চৰণ ধুই তেখেতলোকক এটি ঘোষাৰে আমি আদৰণি জনাই আমি আমাৰ নামঘৰলৈ আদৰি লৈ যাওঁ, ভকতক আসন বাসন কৰাওঁ। সেই আদৰ্শৰে আমি ভকতসকলক আজি আসন বাসন কৰাই ভকতক আমি সেৱা ধৰিছোঁ আৰু সকলো ভকতে আমাৰ এই সন্ধ্যাৰ পালনাম আখৰ উৰে নিশা পালনাম কীৰ্তন কৰিব। খোৱা বোৱাৰ ব্যৱস্থা, থকাৰ ব্যৱস্থা? হয়, আমাৰ থকাৰ শিবিৰৰ ব্যৱস্থা কৰা হৈছে। আইসকলৰ, আই মাতৃসকলৰ শিবিৰৰ ব্যৱস্থা বেলেগ কৰা হৈছে আৰু ভকতসকলৰ শিবিৰৰ ব্যৱস্থা বেলেগ কৰা হৈছে আৰু ইতিমধ্যে আমাৰ শিবিৰ ফুল আমি এতিয়া আকৌ বেলেগ এটা ঠাইত আমি শিবিৰৰ ব্যৱস্থা কৰি আছোঁ। পুনৰ পৰিৱেশ দেখুৱাম হৰি নামৰ ধ্বনি এনেদৰে মুখৰিত হৈছে আৰু মহাপুৰুষ দুজনাৰ মহৎ বাণী ভক্তি অসৰ ৰসেৰে মুখৰিত হৈছে কলিয়াবৰ আকাশ বতাহ একশৰণ ভাগৱতী সমাজ অসমৰ উদ্যোগত দুদিনীয়াকৈ কলিয়াবৰ নিজ শিলামেলাৰ কেন্দ্ৰীয় পালনামত পালনাম থানত অনুষ্ঠিত কৰা হৈছে মহাপালনাম মহোৎসৱ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ আই মাতৃ ভকত বৈষ্ণৱৰ সমাগমৰ এক উখল মাখল পৰিৱেশ হৈছে আৰু এই মুহূৰ্তত বিভিন্ন কাৰ্যসূচী চলি আছে। আমি দেখুৱাই আছোঁ যিহেতু দুদিনীয়া কাৰ্যসূচীৰে ইয়াত অনুষ্ঠান হৈছে আৰু এনেদৰে দেখা গৈছে ভক্তপ্ৰাণ ৰাইজৰ সমাগমৰে এক উখল মাখল পৰিৱেশ সৃষ্টি হৈছে কলিয়াবৰৰ এই কেন্দ্ৰীয় পালনাম থানত আৰু দুদিনীয়াকৈ একশৰণ ভাগৱতী সমাজ অসমৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে দুদিনীয়াকৈ ইয়াত মহাপালনাম আয়োজন কৰা হৈছে আৰু এই মহাপালনাম মহোৎসৱলৈ অসমৰ ভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱৰ সমাগম হৈছে আৰু উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰৰ এই মহাপালনামত পালনাম মহোৎসৱত। আৰু এনেদৰে ভকত বৈষ্ণৱ আৰু ভগৱানৰ গুৰুজনাৰ গুণানুকীৰ্তনে মুখৰিত হৈছে কলিয়াবৰৰ জিলা পালনাম থান। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড।
গুগল প্লে স্টোরতো পাব এই নিউজ 18 আপ।